छात्र छात्री मानव बान्धवी आज तुम लोग मैं पुनः नतुन भिडिओ लो आज भिडिओ मैं तुम लोगों दी चेस्ा टेन्स फर्म्स अफ द भार्स अर्थात कारेक्ट टेन्सर ऊपर ये तुम लोगों अनुरोध जो मोर चेनेल भिडिओ जिस छात्र छात्री शुभकांक्षी बंधु बान्धवी नतुनको सको मोर अनुरोध जो मोर चेनेल सबसक्राइब कर लाइक कर कमेन्ट कर और शेयर कर नपहर और काशते थका बेल आइकन तो क्लिक कर नतुन नतुन नोटिफिकेशन समूह पाई बोला आज आम भिडिओ आरम्भ करो तो छात्री आज कारेक्टेन्स फर्म्स अफ द भार्स ऊपर लैसो केनेक्टेन्स लगे यार आगर भिडिओ मैं तुम लोग प्रेजेन्ट इंडिफिनाइट टेन्स सिम्पल प्रेजेन्ट टेन्स और प्रेजेन्ट कन्टिन्यूअस टेन्स ऊपर इतिम्य मोर आगर भिडिओ दिया गति के आज तीन नम्बर प्रेजेन्ट परफेक्ट टेन्स ऊपर आज मैं लैसो इतना प्रेजेन्ट परफेक्ट टेन्सर आम करेक्ट टेन्स फर्म्स अफ द भार्स कर आगते आम जान लगे प्रेजेन्ट परफेक्ट टेन्सर आम रूल तो कि आज इतना प्रेजेन्ट परफेक्ट टेन्सर रूल तो आटे रूल तो प्रथम सब्जेक्ट थी सब्जेक्टर पीछे आम वी भार्ब दूटा थके हल हेव और एट हल हेज प्रेजेन्ट परफेक्ट टेन्सत आम सदा मन में रख लगे जी मेन भार्ब सभी मेन भार्ब तो सदा पास पार्टिसिपल फर्म सदा यूज कर लगे प्रेजेन्ट परफेक्ट टेन्सर कितना रूल आसे करेक्ट टेन्स कर मैं ये लिखी जीव वाक्य एस प्लास भि प्लास और बाहर मैं सब्जेक्ट भार्ब और अबजेक्टर बाहर अतिरिक्त एडभार्ब हिसाब से थके जास्ट जास्ट नाउ अलरेडी येट एवर नेवर सिंस फॉर टुडे आदि जो विभिन्न एडभार्ब समूह थके बेकेटर जी मेन भार्ब थके बेकेटर जी मेन भार्ब बेकेटर जी मेन भार्ब मेन भार्ब तो प्रेजेन्ट परफेक्ट टेन्सत आम करेक्ट कर लगे इतना सिम्पल एग्जाम्पल कटाम मैं पाती लैस क्वेश्चन नम्बर एट आम लिखी आई डू ए लॉट ऑफ वर्क टुडे गति के सैड सब्जेक्ट आस भार्ब आसमार इतना अबजेक्ट आस अबजेक्टर बाहर एडभार्ब आस गति के टुडे आस गए टुडे जो थके प्रेजेन्ट परफेक्ट टेन्सते यूज कर पारो गति के सब्जेक्ट आज आई जी प्रेजेन्ट परफेक्ट टेन्स आम बी भार्ब आज दूटा हेव हेज गति के आईर आम कन्जुगेशन मिला गति के आईर कन्जुगेशन मिलाते आम लिखिल आई हेव तो जी प्रेजेन्ट परफेक्ट टेन्स गए मेन भार्ब आज डु गति के डु तो पास पार्टिसिपल फर्म लिखीम डु डि पास पार्टिसिपल फर्म डान गति के एन्सार तो हल आई हेव डान बाकी एक तैनिक दु नम्बर एग्जाम्पल तो चुना आई वेट फर यू सिन्स मर्निंग इतना सिन्स आस गए एडभार्ब तो स्पष्ट हो सिन्स गति के सिन्स थको आम प्रेजेन्ट परफेक्ट टेन्सते यूज कर पारो इतना आई लगत लिख पारो कन्जुगेशन मिलाते लिखिल आई हेव इतना आम मेन भार्ब आज वेट गति के वेटर पास पार्टिसिपल फर्म जो लिखीम कि हो जा वेटेड बाकी आम एक जाके सी नम्बर तो मैं देखी उई अलरेडी बेकेट हेव ब्रेकफास्ट इतना एडभार्ब एट सैड कि अलरेडी अलरेडी थे प्रेजेन्ट परफेक्ट टेन्सते आम यूज कर पारो प्रेजेन्ट परफेक्ट टेन्स करेक्ट कर पारो गति के प्रेजेन्ट परफेक्टर वी भार्ब दूटा गति के सब्जेक्ट हल उई गति के उगत आम वी भार्ब कन्जुगेशन मिलाते आम लिखिल उई लगत हेव इतना अलरेडी तो एडभार्ब हिसाब से जो आम करेक्ट टेन्स तो करोते आम तक ताते राख लगे तार पास मेन भार्ब आज हेव जी आम मेन भार्ब हेव हेव तो पास पार्टिसिपल फर्म लई जा हेभर पास पार्टिसिपल फर्म हल कि हेड तार पिछर खि ब्रेकफास्ट यू एक थक डि नम्बर जी करेक्ट टेन्स ये लिखी चुना दे जास्ट एराइव फ्रम निर्क इतने आज जास्ट और जास्ट नाउ जास्ट जास्ट नाउ ना प्रेजेन्ट परफेक्ट टेन्स आम यूज कर गए यह बी भार्ब दो आम सहार लम सब्जेक्ट प्रथम आज डे गति के डेर कन्जुगेशन मिलाते आम लिखिल डेर सदा कि बहे हेव बहे जास्ट तो सी जो आज एडभार्ब हिसाब से तते ही थको गए मेन भार्ब आज एराइव गति के एराइवर पास पार्टिसिपल फर्म तो आम लिखीम एराइवर पास पार्टिसिपल फर्म हल कि एराइव बाकी आम एक लिखीम इतना लास्ट जी एग्जाम्पल लिखी चुना यू एभार बी टू लंडन तुम के लंडन में गईसा ना गति के एभार एभार नेभार थको आम प्रेजेन्ट परफेक्ट टेन्स पार इतना वाक्य तो चाह ला इंटरोगेटिव मार्क आज गति के इंटरोगेटिव मार्क चाह ला सब्जेक्ट आज यू इतना यूर आम कन्जुगेशन मिलाते आम लिखिल कि हेव बी लिखिल किंतु तो करेक्ट फर्म नहल कि वाक्य इंटरोगेटिव सीन आस गए इंटरोगेटिव सीन थका कारण आम यूर जी कन्जुगेशन आम भार्ब ललो वी भार्ब हेव वाक्य तो क्वेश्चन मार्क थारे आम यू पीछे हेव तो दिले नब ग आम हेव तो कद दी लगे वाक्य तो आम आगत यूज कर लगे गति के हेव तो आम आगत लिखिल हेव त
তার পিছত আমি সাবজেক্টটো আমি ইউজ কৰিম হেভ ইউ হেভ ইউ এভাৰটো যতে আছে ততে থাকিব হেভ ইউ এভাৰ এতিয়া মেইন ভার্ব আছিল বি বি টু পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ যেতিয়া লৈ যাম বি টু পাষ্ট পাৰ্টিচিপল ফৰ্মত সদায় কি হৈ যায় বিন হৈ যায় এতিয়া বি টু পাষ্ট পাৰ্টিচিপল ফৰ্ম ৰূপটো যদি আমি ভাঙি দিওঁ হৈ যায় কি কি এম ইজ আৰ এতিয়া বি ফৰ্মটো আমি ভাঙি দিলোঁ ইয়াৰ পাষ্ট টেন্স দুটা ওলায় এটা ৱাজ আনটো ৱেৰ এতিয়া ইয়াৰ পাষ্ট পাৰ্টিচিপল ফৰ্মটো সদায় হৈ যায় কি বিন হৈ যায় গতিকে এই ফৰ্মুলাটো আমি গম পাইছোঁ বি বি পাষ্ট পাৰ্টিচিপল ফৰ্ম তাৰপিছৰখিনি একেই লাষ্টত কুৱেশ্যন মাৰ্কটো থাকি যাব এতিয়া তাৰ নেক্সট এক নম্বৰ চোৱা আই ট্ৰাইড টু লাৰ্ণ ইংলিছ ফৰ ইয়াৰ্ছ বাট আই নট ছাকচেছ ইয়েট ইয়াত এটা ভাৰ্ব স্পষ্ট হৈ আছে কি বুলি আছে ইয়েট গতিকে ইয়েট থাকিলেও আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত কাৰেক্ট কৰিব পাৰোঁ ইয়াতে কৈছে যে আই ট্ৰাইড মই চেষ্টা কৰিছোঁ টু লাৰ্ণ ইংলিছ ফৰ ইয়াৰ্ছ মই চাৰি বছৰ ইংৰাজী শিকিবলৈ চেষ্টা কৰিছোঁ বাট আই নট ছাকচেছ ইয়েট মানে মই এতিয়াও কৃতকাৰ্য হ'ব পৰা নাই বা মই এতিয়াও আচলতে সফল হ'ব পৰা নাই গতিকে এই এনচাৰটো এতিয়া যিহেতু ইয়েট আছে বাক্যটো আমি গম পাইছোঁ যে ইয়েট থকা কাৰণে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স তাৰোপৰি এতিয়াও বুলি কৈছে কামটো এতিয়াও সফল হ'ব পৰা নাই তেনে ক্ষেত্ৰত আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ইউজ কৰিব পাৰোঁ গতিকে এইটো এনচাৰটো কি লিখিম আই ট্ৰাইড আই ট্ৰাইড টু লাৰ্ণ ইংলিছ I tried to learn English for years, but I. It is a vacator about subject from our ISR. This is a bit of present perfect tense going. But the present perfect will be about to tell you. I love it. I'm a conjugation. It's a milam. I love it. I'm a conjugation. Milam. Take your goal ahead. It is if not to us. Good. Hey, not to me. Have heard love. But I'm use cream. I have not. তাৰপিছত মেইন ভাৰ্ব আছিল কি ছাকচিডেড গতিকে মেইন ভাৰ্ব ছাকচিড হৈ আছে গতিকে ছাকচিডৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম কি হৈ থাকিল ই ডি হৈয়ে থাকিল এছ ইউ ডাবল চি ডাবল ই ডি ই ডি যিহেতু প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স গতিকে ভাৰ্বৰ লগত যদি ই ডি যোগ হৈ থাকে তেতিয়াহ'লে পাষ্ট পাৰ্টিচিপল ফৰ্মটো ই ডি হৈ থাকে আই ট্ৰাই টু লাৰ্ণ ইংলিছ ফৰ ইয়াৰ্ছ বাট আই হেভ নট ছাকচিডেড তাৰ নেক্সট যিটো চোৱা আই গ' টু এপ্লাই ফৰ দ্য পষ্ট ইয়াত কৈছে যে মই চাকৰিটোৰ কাৰণে কি কৰিবলৈ গৈছোঁ এপ্লাই কৰিবলৈ গৈছোঁ গতিকে স্পষ্ট হৈ আছে ফৰ দ্য পষ্ট গতিকে এইটো ক্ষেত্ৰত আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ইউজ কৰিব পাৰোঁ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স আৰু বি ভাৰ্ব দুটা গতিকে আইৰ লগত আমি কনজুগেশ্যন মিলাওঁতে আইৰ লগত হেভ লিখিলোঁ যিহেতু প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স আমি যিহেতু মেইন ভাৰ্ব গ' গ'টো পাষ্ট পাৰ্টিচিপল ফৰ্ম লিখোঁতে কি হৈ গ'ল গান টু এপ্লাই ফৰ দ্য পষ্ট তাৰ নেক্সটটো আছে চোৱা আই নট টেক মাই ব্ৰেকফাষ্ট ইয়েট গতিকে ইয়াতো স্পষ্ট হৈ আছে গতিকে ইয়াতো স্পষ্ট হৈ আছে কি আছে এডভাৰ্বটো আমাৰ স্পষ্ট হৈ আছে ইয়েট গতিকে এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সতেই হ'ব গতিকে আমি আইৰ লগত লিখিলোঁ আইৰ লগত লিখিলোঁ হেভ হেভৰ লগত নট থাকি গ'ল যিহেতু মেইন ভাৰ্ব টেক টেক টু পাষ্ট পাৰ্টিচিপল ফৰ্ম হ'ল টেকেন মাই ব্ৰেকফাষ্ট ইয়েট এইটো আমাৰ হ'ল এইটছ নম্বৰ এতিয়া আই নম্বৰ কি লিখিছোঁ চোৱা ইট ৰেইন চিনছ আৰ্লি মৰ্ণিং স্পষ্ট হৈ আছে চিনছ আৰ্লি মৰ্ণিং গতিকে চিনছ থাকিলে আমি দুটা টেন্সতে ইউজ কৰিব পাৰোঁ হয় প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স নহয় নহয় প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ গতিকে আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সতে এইটো কৰি চাওঁ গতিকে ছাবজেক্ট হ'ল ইট গতিকে ইটৰ লগত কনজুগেশ্যন মিলাওঁতে আমি হেভ লিখিম নে হেজ লিখিম ইটৰ লগত সদায় হেজ বহে তাৰপিছত যিহেতু মেইন ভাৰ্ব ৰেইন আছে গতিকে ৰেইনটো পাষ্ট পাৰ্টিচিপল ফৰ্মত কি হৈ গ'ল ই ডি যোগ হৈ গ'ল তাৰপিছৰখিনি একেই থাকিল চিনছ আৰ্লি মৰ্ণিং এতিয়া লাষ্টতো চোৱা আই ৱেইট ফৰ ইউ চিনছ মৰ্ণিং ইয়াতে কৈছে যে ৰাতিপুৱাৰ পৰা মই তোমাৰ বাবে অপেক্ষা কৰি আছোঁ কামটো অতীতত আৰম্ভ হয় বৰ্তমানলৈ চলি আছে গতিকে এইটোও আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ইউজ কৰিব পাৰোঁ গতিকে ইয়াতো ছাবজেক্ট আছে আই আইৰ লগত আমি ভাৰ্ব লিখিলোঁ কি হেভ যিহেতু মেইন ভাৰ্ব ৱেইট ৱেইটৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম আমি ইউজ কৰিম কি বুলি ৱেইটেড আই হেভ ৱেইটেড ফৰ ইউ চিনছ মৰ্ণিং এইখিনিলৈকে আমাৰ কাৰেক্ট টেন্স এইটো ধৰিব পাইছে নে কেই নম্বৰ চি বি ইন লণ্ডন চিনছ 1990 সেইটো চোৱা চিনছ আছে গতিকে আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত আমি ইউজ কৰিম গতিকে চি কনজুগেশ্যন আমি মিলাওঁ চিৰ লগত সদায় কনজুগেশ্যন আমাৰ কি বহিব হেজ বহিব যিহেতু হেভ আৰু হেজ বহিলে মেইন ভাৰ্বটো পাষ্ট পাৰ্টিচিপল ফৰ্মত যাব গতিকে বি টু পাষ্ট পাৰ্টিচিপল ফৰ্মত কি হৈ গ'ল বিন ইন লণ্ডন চিনছ 1990
আৰু নেক্সট আছে উই টু বি ফ্ৰেণ্ডছ ফৰ লং এইটো কৈছে বহুদিন ধৰি আমি দুইজন বন্ধু এইটো আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত আমি ইউজ কৰিম উই গতিকে উইৰ লগত কনজুগেশ্যন মিলাওঁতে আমি লিখিম উইৰ লগত সদায় বহিল কি হেভ টুটো য'তে আছে ত'তেই থাকিব গতিকে মেইন ভাৰ্ব আছিল বি গতিকে বি টু পাষ্ট পাৰ্টিচিপেল ফৰ্মত কি হৈ যায় বিন ফ্ৰেণ্ডছ ফৰ লং ফ্ৰেণ্ডছ ফৰ লং তাৰ নেক্সটটো চোৱা আই ন' হিম চিন্স হেজ বয়হুড ইয়াত এটা চিন্স আছে গতিকে চিন্স থাকিলে আমি দুটা টেন্সত কাৰেক্ট কৰিব পাৰোঁ হয় প্ৰেজেণ্ট পাৰ্ফেক্ট নহয় প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউচ কৰিব পাৰোঁ কিন্তু এইটো আমি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউচ এইকাৰণে কৰিব নোৱাৰোঁ যে ইয়াত মেইন ভাৰ্বটো আচলতে কি লাগি আছে ন' গতিকে চি ন' থিংক ইত্যাদি কিছুমান ভাৰ্বৰ লগত আমি আই এন জি যোগ কৰিব নোৱাৰোঁ সেইকাৰণে আচলতে ইয়াত চিন্স থাকোঁতেও আমি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউচ এইটো ইউজ কৰিব নোৱাৰিমেই গতিকে এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সতে আমি ইউজ কৰিব লাগিব গতিকে আমি আইৰ লগত সদায় কনজুগেশ্যন মিলাম কি হ'ল হেভ যিহেতু মেইন ভাৰ্ব আছে ন' ন' টু পাষ্ট পাৰ্টিচিপল ফৰ্মত কি হৈ যাব ন' নিউ পাষ্ট পাৰ্টিচিপল ফৰ্ম ন'ন গতিকে এইটো হ'ল আমাৰ ইয়াৰ এনচাৰটো তাৰ পিছৰখিনি একেই থাকি যাব চিন্স হেজ বয় হুড তাৰ নেক্সটটো চোৱা দ্য প্ৰিন্সিপাল ইজ নট দেট ৰুম মানে প্ৰিন্সিপাল তেওঁৰ ৰুমত নাই হি গ' আউট কোনো ফৰ্মুলাত ইয়াত নাই গতিকে আমি বাক্যটো চাই গম পাব লাগিব যে প্ৰিন্সিপালজন তেওঁৰ ৰুমত নাই তেওঁ গ' আউট মানে তেওঁ এইমাত্ৰ হয়তো ওলাই বাহিৰলৈ গ'ল গতিকে আমি এইটো বুজি ল'ব লাগিব সি গ' আউট মানে তেওঁ ওলাই গ'ল গতিকে কেতিয়া ওলাই গ'ল এইমাত্ৰ ওলাই গ'ল গতিকে এইটো আমি পাৰ্ফেক্ট টেন্সত আমি ইউজ কৰিম দ্য প্ৰিন্সিপাল ইজ নট এট ৰুম গতিকে ছাবজেক্ট হ'ল হি গতিকে হি লগত আমি কনজুগেশ্যন মিলাওঁ হি লগত হেজ যিহেতু মেইন ভাৰ্ব আছে গ' গ' টু পাষ্ট পাৰ্টিচিপল ফৰ্মত কি হৈ গ'ল গান তাৰপিছত আউট গতিকে আমাৰ এনচাৰ হ'ল হি হেজ গান আউট এতিয়া লাষ্ট কাৰেক্টেঞ্চটো চোৱা আই কাট মাই ফিংগাৰ এতিয়া মোৰ আঙুলিটো কাটিলে গতিকে এইটো কোনো ফৰ্মুলাত নাই এতিয়া আমি বাক্যটো চাই পেলাই মিনিংটো চাই পেলাই আমি বুজিব লাগে যে এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স কেনেকৈ হৈ গ'ল চোৱা যে মোৰ আঙুলিটো কাটিলে যে এটা কাম হৈ যোৱাৰ পিছত যদি তাৰ যিটো ফলাফল তাৰ যিটো ইফেক্ট তাৰ যিটো ফলাফল চলি থাকে তেতিয়া আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ইউজ কৰিব পাৰোঁ যে মোৰ আঙুলিটো কাটিলে কটাৰ লগে লগে কি হৈ থাকে ব্লিডিং হৈ থাকে আমাৰ টেষ্টটো ওলাই থাকে গতিকে কামটো হৈ গ'ল হৈ যোৱাৰ পাছৰ যিটো ফলাফল সেই ফলাফলটো যদি চলিয়ে থাকে তেতিয়াও আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স আমি ইউজ কৰিব পাৰোঁ মোৰ আঙুলিটো কাটিলে কটাৰ পিছত যেতিয়া টেষ্টটো ব্লিডিং হৈয়ে থাকে গতিকে সেইটোৱে যেতিয়া কোনো এটা কাম হৈ গ'ল তাৰ ফলাফলটো যদি পিছলৈকে চলি থাকে তেতিয়া আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ইউজ কৰিব লাগে গতিকে ইয়াত আমি কনজুগেশ্যন মিলাওঁ আই এতিয়া আইৰ লগত আমি কনজুগেশ্যন মিলাওঁতে হ'ল আই হেভ আৰু মেইন ভাৰ্ব আছিল কাট এতিয়া কাটৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম সদায় কাটেই থাকে আই হেভ কাট মাই ফিংগাৰ এইখিনি আছিল আজি আমাৰ এই ভিডিঅ'টোত মোৰ দিবলগীয়া কাৰেক্ট টেন্স অনলি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ ওপৰত তোমালোকক দিলোঁ নিশ্চয় তোমালোকে উপকৃত হ'বা বুলি মই ভাবিছোঁ আৰু মোৰ ভিডিঅ'টো মই আজি ইমানতেই সামৰিলোঁ থেংক ইউ